अंतर्राष्ट्रीय बॉक्सर खिलाड़ी लावलीना बरगोहाई का गर्मजोशी से अभिनंदन। अर्जुन पुरस्कार प्राप्त करने वाली अंतर्राष्ट्रीय बॉक्सर खिलाड़ी लावलीना बरगोहाई का सर्वप्रथार विधानसभा के विधायक और गोलाघाट जिला खेल अधिकारी ने आज गर्मजोशी से अभिनंदन किया। टोक्यो ओलंपिक के लिए योग्यता अर्जन करने वाली असम की प्रथम महिला लावलीना के घर पर विधायक विश्वजीत फुक्कन और जिला खेल अधिकारी उपस्थित होकर बॉक्सर लावलीना का अभिनंदन किया। बॉक्सर लावलीना के पिता टिकेन बरगोही ने उक्त अभिनंदन को ग्रहण किया। विधायक के साथ जिला खेल अधिकारी ने भी टोक्यो ओलंपिक में लावलीना की सफलता की कामना की। उक्त अभिनंदन कार्यक्रम में ही असम के मुख्यमंत्री ने 7 लाख रुपए सहायता बतौर दिए हैं। विधायक विश्वजीत फुक्कन ने घोषणा की। उक्त कार्यक्रम में धनसिरी महकमा के महकमा अधिपति भी उपस्थित रहकर बॉक्सर लावलीना की सफलता की कामना किए। আমার ঘরলে আমার বিধায়ক মহোদয় অনুগ্রহ করে আমার সরুপথার এস ডিও স্যার আর আমার গোলাঘাট ডিস্ট্রিক্টর একটা ডিএসও বাইদেউ অহার কারণে মানে ধন্যবাদ জানাইছো। আর আজি এই ইমান শুভ দিনটোত মোক আমার লভলীনা বরগোহাঁই আমার ছোৱালী হয়ে সম্বর্ধনা জানার কারণে মানে সকলকে ধন্যবাদ জ্ঞাপন করছো। লগতে অসম সরকারে আমার লভলীনা বরগোহাঁইৰ কারণে যেটো অনুদান আগবঢ়াইছে তার কারণে মই অসম সরকার লগতে আমার মাননীয় হিমন্ত বিশ্ব শর্মা ডাঙরিয়াকো আমার ধন্যবাদ জ্ঞাপন করেছি। আজি আমি লাভলীনা বরগোহাঁই ঘরলে আহি লাভলীনায় অলিম্পিকৰ যোগ্যতা অর্জন করার বাবে অভিনন্দন জানাবলৈ আহি পিতৃক আমি অনুপস্থিতিৰ বাবে পিতৃক সম্বর্ধনা জনালো। আর আমি আশা করছো যে আগন্তুক অলিম্পিকত লাভলীনায় কেবল আমার বরপথার বা গোলাঘাটবাসী নহয় অসম আর ভারতবাসীর বাবে গৌরব কহিয়া আনিব। লাভলীনায় সোণর পদক পাব বলে আমি আশা করছো, শুভেচ্ছা দিছো। অসম সরকার লাভলীনার এই কৃতকার্যতাত উৎসাহিত হয়েছে। মাননীয় মুখ্যমন্ত্রী মহোদয়ে লাভলীনালৈ শুভেচ্ছা জনাইছে আৰু প্ৰস্তুতিৰ সহায় হ'ব পৰাকৈ 5 লাখ টকাৰ অনুদান এটা আগবঢ়োৱাৰ সিদ্ধান্ত লৈছে। দুই এদিনতে লাভলীনাৰ পিতৃ গৈ গুৱাহাটীৰ পৰা এই চেক গ্ৰহণ কৰিব। মই লাভলীনাক শুভেচ্ছা জনাইছোঁ আৰু লাভলীনাৰ আদৰ্শই অনুপ্ৰাণিত হৈ অসমৰ ক্ৰীড়া জগতক আগবঢ়াই নিবলৈ অসমৰ নৱপ্ৰজন্মৰ প্ৰতি মই আহ্বান জনাইছোঁ। নমস্কার সকলকে। আজি আমি এই সৰু গাঁওখনলৈ আহি আমাৰ নিজকে আমাৰ খুব ভাল লাগিছে, কাৰণ যিহেতুকে ইমান সৰু অখ্যাত এখন গাঁৱৰ পৰা তেখেতে অলিম্পিকত নিজৰ নাম লিপিবদ্ধ কৰিবলৈ সক্ষম হৈছে। আৰু আমি জিলা ক্ৰীড়া বিষয়া তথা ক্ৰীড়া আৰু যুৱ কল্যাণ সঞ্চালকৰ তৰফৰ পৰা আমি তেখেতক শুভেচ্ছা বাণী জ্ঞাপন কৰিবলৈ আহিছোঁ। কিবা আপোনালোকৰ পৰিকল্পনা আছে নেকি? আমি নিশ্চিতভাৱে পৰিকল্পনা আছে। আমাৰ যিহেতুকে আমাৰ মন্ত্ৰী মহোদয়ে বহুত উৎসাহ দিছে আমাক যে আগন্তুক দিনত আমাৰ খেলৰ প্ৰতি যিসকল যিখিনি কাম কৰিবলগীয়া আছে সেই কামখিনি খুব সোনকালে আৰম্ভ হ'ব। আমাৰ যিহেতুকে এতিয়া আমাৰ সমগ্ৰ অসমতে ক্ৰীড়া ক্ষেত্ৰখন বহুত আগবাঢ়ি গৈছে, আগতে পিছ পৰি আছিলে কিন্তু কিছু বছৰৰ আগতে এতিয়া আমাৰ এই ক্ৰীড়া ক্ষেত্ৰখন বহুত আগৰণুৱা হৈছে। আৰু আমাৰ অসম চৰকাৰে সেই সুবিধাসমূহো দিছে, যিসকল নতুন প্ৰতিভা যিসকল নতুন প্ৰজন্মৰ প্ৰতিভা সেইসকলক মানে আগুৱাই নিয়াৰ কিছুমান প্ৰতিশ্ৰুতি লৈছে তেখেতসকলে। আৰু সেই তেনেধৰণেকে আমাৰ সমগ্ৰ অসমতে 500খন খেলপথাৰ উন্নতিকৰণৰ কাম ইতিমধ্যে চলি আছে। আৰু তাৰ ভিতৰতে আমাৰ গোলাঘাট জিলাই 11খন খেলপথাৰ উন্নতিকৰণৰ কাম আৰম্ভ হৈ আছে। দ্বিতীয় কিস্তিৰ পইচাও এতিয়া পাইছে। আৰু আশা কৰিছোঁ যিসকল মানে আমাৰ গ্ৰাম্য অঞ্চলৰ খেলুৱৈসকল সেইসকলকো অনুপ্ৰেৰণা কৰিবৰ কাৰণে এতিয়া নেশ্যনেল ইণ্টাৰনেশ্যনেল খেলা খেলুৱৈসকলক বিশেষভাৱে আৰ্থিক তথা তেখেতসকলক মানে কিবা দিয়াৰ দায়িত্ব লৈছে তেখেতসকলে। আৰু আমি ঠিক তেনেধৰণে আমাৰ যিসকল ফিজিকেল ইনষ্ট্ৰাক্টৰ আছে তেখেতসকলক সকলো দিশতে লগাই দিছোঁ। লগোৱাৰ পিছত আমি যিসকল খেলুৱৈ আছে সেই খেলুৱৈসকলক আমি আগবঢ়াই নিয়াৰ চেষ্টা কৰিছোঁ।
এনেকুৱা এডোখৰ জেগাৰ পৰা ওলাই গৈছে যিডোখৰ জেগাত গোটেই মহকুমাতে এটা বক্সিং ৰিং নাই আৰু তাৰ সেই মহকুমা দুটা প্ৰতিনিধিত্ব কৰি আচলতে অলিম্পিকলৈ গৈছে প্ৰথমগৰাকী অসমীয়া মহিলা বক্সাৰ কি ক'ব আমি যথেষ্ট গৌৰৱান্বিত যিহেতুকে ইমানো এখন সৰু ঠাইৰ পৰা য'ত নেকি ইয়াত কোনো ফেচিলিটি নাই তাৰ স্বত্তেও তেখেতে ইমান ধুনীয়া এখন প্লেটফৰ্মত নিজৰ নাম কঢ়িয়াই আনিছে আৰু এনেকুৱা জেগাবিলাকৰ পৰা আমি অনুপ্ৰেৰণা পাওঁ যিহেতুকে আমি এইগৰাকী বক্সাৰ ইমান দূৰলৈ আগবাঢ়ি গৈছে নেক্সট জেনেৰেশ্যন বক্সাৰসকলে চেষ্টা কৰিব লাগে আগবাঢ়ি যোৱা আৰু এই প্লেটফৰ্মটো পোৱাৰ কাৰণে আমাৰ বহুতো গাঁওবাসী ৰাইজৰ মানে সৰু সৰু ল'ৰা ছোৱালী খেলত ইচ্ছুক হ'লেও মানে সেইকণ সুবিধা পোৱা নাই আমি চেষ্টা কৰিম আমাৰ তৰফৰ পৰা আমি যিমানখিনি পাওঁ আমাৰ অসম যুৱ কল্যাণ আৰু ক্ৰীড়া সঞ্চালকৰ তৰফৰ পৰা তেখেতসকলে যথেষ্ট চেষ্টা কৰি আছে গাঁও পৰ্যায় আৰু ব্লক পৰ্যায়ত এনেকুৱা কিছুমান ব্যৱস্থা কৰা মই নতুনকৈ ইয়ালৈ আহিছোঁ আজি তিনিমাহ হৈছে ময়ো চেষ্টা কৰি মোৰ তৰফৰ পৰা মই যিমানখিনি পাৰোঁ আমি উদীয়মান খেলুৱৈসকলক আগবাঢ়ি নিয়াৰ চেষ্টা কৰিছোঁ আমিও ময়ো খেলুৱৈ আছিলোঁ মই জিলা ভিত্তিত আৰু নেশ্যনেল ভিত্তিত ভলীবল প্লেয়াৰ আছিলোঁ ঠিক তেনেধৰণে নতুন যিসকল খেলুৱৈ আছে সেইসকলকো আগবঢ়াই নিম বুলি মই প্ৰতিশ্ৰুতি দিছোঁ আৰু যিমান পাৰোঁ গোলাঘাটবাসীক মই যিমান দিন থাকোঁ মই দি যাম বুলি আশা কৰিছোঁ ধন্যবাদ।